বাতৰি কাকতৰ নিউজত পঢ়ি দেখিলো যে ভূপেন বৰুৱা ডাঙৰীয়াই কৈছে যে তেওঁলোকৰ দলৰ মানুহে কৈছে যে উপ নিৰ্বাচন অকলে খেলিব লাগে, তেওঁলোকৰ দলৰ কমিটিবিলাকে কৈছে যে উপ নিৰ্বাচন একেলগে খেলিব লাগে। আৰু ভূপেন বৰুৱাই তাকে ছাপোৰ্ট কৰি আচলতে এটা বাক্য কৈছে যে যোৱাবাৰ আমি চিডলি এৰি দিছিলোঁ BPFক, এতিয়া নাই, যোৱাবাৰ আমি CPIML বিহালী এৰি দিছিলোঁ কিন্তু বিহালীত তেওঁলোকে আমাতকৈও বেয়া কৰিলে। গতিকে এইটোৰ পৰা প্ৰমাণিত হয়, এইটোৰ পৰা ধাৰণা কৰিব পাৰি, আজিৰ প্ৰেছ মিট যিহেতু মই শুনা নাই, এইটোৰ পৰা ধাৰণা কৰিব পাৰি যে ভূপেন বৰুৱা ডাঙৰীয়াই আচলতে এই 5খন বিধানসভাৰ উপ নিৰ্বাচনত অকলে খেলাৰ কথাটোকে মোটামুটি ক'ব খুজিছে। যদি ভূপেন বৰুৱা ডাঙৰীয়াই সঁচাকৈ এই 5খন বিধানসভা ইলেকশ্যন অকলে খেলিব খুজিছে, খেলিব পাৰে, তেতিয়াহ'লে ডেফিনেটলি আমাৰ তেখেতসকলৰ প্ৰতি অকলে খেলিলে নিশ্চিতভাৱে আমাৰ সহযোগিতা নাথাকিব। কিন্তু ভূপেন বৰুৱাৰ কাৰণে ডাঙৰ সুযোগ আছিলে, কংগ্ৰেছ দলৰ কাৰণে বিশেষ সুযোগ আছিলে যে আটাইকেইটা ৰাজনৈতিক বিৰোধী দলৰ লগত যাৰ লগত ঐক্যমঞ্চ হৈছিলে তেওঁলোকৰ লগত কথা পাতি থলে কিজানি কংগ্ৰেছ দলকে উপ নিৰ্বাচনত সকলো ৰাজনৈতিক দলে সমৰ্থনেই দিলেহেঁতেন। গতিকে তেওঁলোকে সকলোৰে সহযোগত এবাৰ উপ নিৰ্বাচনটো হয়তো খেলিব পাৰিলেহেঁতেন। কিন্তু কি কাৰণে